আগুয়াই যাও। টিহু মহাবিদ্যালয়ৰ লগত আৰু অনুষ্ঠানৰ লগত জড়িত সকলোকে প্ৰগতি সম্ভাষণ জনাইছোঁ আৰু আজি এই অনুষ্ঠানটো শুভাৰম্ভ কৰিব দিয়ক আৰম্ভণি গীতেৰে সমবেত কণ্ঠৰ গীতেৰে। গতিকে আহক আমি সকলোৱে উপভোগ কৰোঁ আৰু অনুষ্ঠানটো আগুৱাই লৈ যাওঁ। প্ৰথম কথা তোমালোকে নিজে নিজক প্ৰশ্ন কৰিবলৈ অভ্যাস কৰা। ৰঙা গামোচাখন সদনে ৰাখিছানে, যিখনেৰে